নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক কুশলে আছে। মই দীপক শৰ্মাই স্বাগতম জনাইছোঁ দীপক মটিভেটৰী চেনেলটোলৈ। আজি মোৰ প্ৰিয় ব্যক্তিগৰাকীৰ কথা আকৌ এবাৰ ক'ম। হয়, মই ক'ম এলবাৰ্ট আইনষ্টাইনৰ কথা। আপোনালোকে জানেই যে এলবাৰ্ট আইনষ্টাইন মোৰ অতি প্ৰিয় ব্যক্তি। এইবাবেই নহয় যে তেওঁ E=MC² দৰে কঠিন সূত্ৰ ব্ৰহ্মাণ্ডৰ গভীৰ ৰহস্য উদ্ভাৱন কৰিছিল। এইবাবেই যে ইমান জনাৰ পিছতো, ইমান পৃথিৱীৰ অন্যতম এক ৰহস্যময় মস্তিষ্ক মগজুৰ গৰাকী হোৱাৰ পিছতো তেখেত কিন্তু অতি সহজ আছিল, অতি সৰল আছিল, কোনো অহংকাৰ নাছিল, কোনো কিবা এটা পোৱাৰ আনন্দ নাছিল, সাধাৰণভাৱে জীৱন যাপন কৰিছিল, ভায়লিনখনকে জীৱনৰ সৰ্বোচ্চ বুলি ভাবিছিল এলবাৰ্ট আইনষ্টাইনে বিজ্ঞানৰ বিশেষ সূত্ৰসমূহ বিভিন্ন ঠাইত গৈ কেনে তেওঁ ভাষণ দি আছিল, বক্তৃতা দি আছিল। আৰু তেওঁৰ সৈতে যিগৰাকী গাড়ী চালক আছিল, তেওঁ ইমানবাৰ আইনষ্টাইনৰ লগত গৈছে, ইমানবাৰ শুনিছে, তেওঁ প্ৰায় মুখস্থ হৈ গৈছিল। এটা ঠাইত এবাৰ ভাষণ দিবলৈ আইনষ্টাইনক নিমন্ত্ৰণ জনোৱা হ'ল আৰু গাড়ী চালকগৰাকীৰ সৈতে নিৰ্দিষ্ট স্থানলৈ তেওঁ যেতিয়া গৈ আছিল, গাড়ী চালকগৰাকীয়ে ক'লে, মহাশয় কথা এটা কওঁ, বেয়া নাপাব, বোলে কোৱা কি ক'ব বিচাৰিছা। মই আকৌ কৈছোঁ, অতি বিনয়, অতি সৰল, কোৱা কি ক'ব বিচাৰিছা। আজি আপোনাৰ হয় মই ভাষণ দিম। বোলে তুমি ভাষণ দিবা, কেনেকৈ তুমি ভাষণ দিবা, আপুনি ইমান দিন যি কৈ আহিছে একেটা কথাকে সকলোতে কয়, গতিকে মোৰ মুখস্থ হৈ গৈছে, মই আপোনাৰ হৈ ভাষণ দিম। বিনয় আছিল আকৌ কৈছোঁ আইনষ্টাইন। আইনষ্টাইন ক'লে, ঠিক আছে, তুমি ক'ব বিচাৰিছা, তুমি হাত চাপৰি বজালে কেনেকুৱা লাগে মানুহে, তুমি মানুহক মন্ত্ৰমুগ্ধ কৰিব বিচাৰিছা, ঠিক আছে, আজি মই গাড়ী চালক হ'ম, তুমি আজি আইনষ্টাইন হোৱা। তেতিয়া যিহেতু আইনষ্টাইন কেনেকুৱা আছিল দেখিবলৈ সেই বিষয়ে বহুতৰ ধাৰণা নাছিল, গতিকে সেই গাড়ী চালকগৰাকী আইনষ্টাইনৰ ঠাইত বহিল আৰু আইনষ্টাইনে গাড়ী চালকগৰাকীৰ পোচাক পৰিধান কৰিলে। গ'ল, সভা আৰম্ভ হ'ল। সেই যিগৰাকী গাড়ী চালক আছিল, গাড়ী চালকগৰাকীয়ে সুন্দৰভাৱে বিজ্ঞানৰ সেই বিশেষ থিয়ৰিটো বুজাই দিলে, সুন্দৰভাৱে, কোনোৱে সন্দেহ নকৰিলে যে এইজন আইনষ্টাইন নহয়। কিন্তু কেনা লাগিল অকণমান পিছত যেতিয়া দৰ্শকৰ মাজৰ পৰা উঠি এজনে এটা প্ৰশ্ন কৰিলে, বোলে মোৰ এটা প্ৰশ্ন আছে। প্ৰশ্নটো এনেকুৱা, প্ৰশ্নটো সুধিলে, এতিয়া সেই চালকগৰাকীয়ে প্ৰশ্নৰ উত্তৰটো নাজানে, কাৰণ ইতিমধ্যে আইনষ্টাইনে যিখিনি কৈছিল সেইখিনি হুবহু আহি কপি পেষ্ট কৰি দিলে। সেই চালকগৰাকীয়ে কি কৰিব, অৰ্থাৎ আইনষ্টাইন ৰূপী চালকগৰাকীয়ে এতিয়া কি কৰিব? তেতিয়া তেওঁ হাঁহিলে সেই চালকগৰাকী, আৰু চালকগৰাকীয়ে আইনষ্টাইনৰ ফালে দেখুৱাই ক'লে, ইমান সৰু প্ৰশ্ন তুমি আইনষ্টাইনৰ দৰে মহান বিজ্ঞানীক সুধিছা, এইটো তুমি একেবাৰে বেয়া কাম কৰিছা, এই প্ৰশ্নৰ উত্তৰ মোৰ গাড়ী চালকগৰাকীয়ে দিব, অৰ্থাৎ আইনষ্টাইনে দিব। আৰু ক'লে যে, গাড়ী চালক, তুমি ইয়াৰ আহা আৰু উত্তৰটো দিয়া, বৰ সহজ প্ৰশ্ন সুধিছে, মই আইনষ্টাইন হৈ উত্তৰটো নিদিওঁ। তাৰপাছত গাড়ী চালক ৰূপী আইনষ্টাইনে আহি সেই উত্তৰটো দিলে। এটাই কথা ইয়াৰ পৰা বুজিলোঁ যে ইমান বিনয়ী, ইমান সৰল, ইমান ৰসাল জীৱন। আপোনাৰ টকা কিমান আছে, সম্পত্তি কিমান আছে, প্ৰতিপত্তি কিমান আছে, আপুনি কিমান জ্ঞানৰ অধিকাৰী, একেবাৰে গুৰুত্বপূৰ্ণ নহয়। আপোনাৰ জীৱনটো কিমান এডভেঞ্চাৰাছ, আপোনাৰ জীৱনটো কিমান ৰসাল, সেই কথাৰ ওপৰতে আপোনাৰ ভৱিষ্যত নিৰ্ভৰ কৰিব, ইতিহাসে আপোনাক কিদৰে সোঁৱৰিব। যদি কিবা বিশেষ টেলেণ্টো আছে আপোনাৰ, বিশেষ কিবা আপোনাৰ জ্ঞানৰ পৰিসীমাও যদি বেছি, তেনেহ'লে অহংকাৰী নহ'ব, সাধাৰণভাৱে জীৱন যাপন কৰক, সকলোৱে মনত ৰাখিব। ধন্যবাদ।